নমস্কাৰ বন্ধুসকল, কাৰবাইক চলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত আমি VS6 ইঞ্জিনৰ বিষয়ে আলোচনা কৰিম। VS6 ইঞ্জিন কি, ইয়াৰ প্ৰয়োজনীয়তা কিয় আহি পৰিল আৰু পৰিৱেশৰ ওপৰত ইয়াৰ প্ৰভাৱ কেনেধৰণৰ হ'ব পাৰে। VS6 ইঞ্জিন মানে হৈছে ভাৰত ষ্টেজ 6। বৰ্তমান ভাৰতবৰ্ষত যান বাহনৰ পৰা প্ৰদূষণৰ হাৰ ক্ৰমে বৃদ্ধি হৈ আহিছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই ইঞ্জিন তৈয়াৰ কৰা হৈছে, যাৰ বাবে ভাৰত চৰকাৰ, পৰিবহণ বিভাগ আৰু সুপ্ৰিম কোৰ্টে যান বাহন নিৰ্মাণ কৰা কোম্পানীসকললৈ এটা নিৰ্দেশ জাৰি কৰিছে যে 1 এপ্ৰিল 2020 চনৰ পৰা সকলো সৰু ডাঙৰ বাহনতে VS6-যুক্ত ইঞ্জিন হ'ব লাগিব। সেইবাবে সকলো ধৰণৰ কোম্পানীয়ে নিজৰ নিজৰ VS4-যুক্ত গাড়ী বেচিবলৈ অহা 5 মাহৰ ভিতৰত নানা ধৰণৰ অফাৰ আৰু ডিছকাউণ্ট আগবঢ়াই দিব আৰু বৰ্তমানো কিছু কিছু বাহনত ডিছকাউণ্ট দি আছে। যদি আপুনি ল'ব বিচাৰে তেনেহ'লে এইটো এটা ভাল সুযোগ হ'ব আৰু ল'লেও আপুনি 1 এপ্ৰিলৰ আগত ইয়াৰ ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ কৰিব লাগিব। এইখিনিতে আপোনালোকৰ মনলৈ এটা প্ৰশ্ন আহিব পাৰে যে VS6 ইঞ্জিন VS4 ইঞ্জিনতকৈ কিমান ভাল হ'ব, ইয়াৰ পৰা গাড়ীৰ পাৰ্ফৰ্মেঞ্চত কিবা পাৰ্থক্য দেখা যাব নেকি? কিন্তু নহয়, ইয়াৰ পৰা গাড়ীৰ পাৰ্ফৰ্মেঞ্চত কোনো ধৰণৰ প্ৰত্যক্ষ পাৰ্ফৰ্মেঞ্চ নাই। ই কেৱল পৰিৱেশৰ প্ৰদূষণৰ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ইয়াক বনোৱা হৈছে। অৰ্থাৎ VS4-যুক্ত ইঞ্জিনৰ তুলনাত ইয়াৰ প্ৰদূষণৰ বহু পৰিমাণে কমি যাব। বৰ্তমান VS4-যুক্ত ডিজেল গাড়ীবোৰত ধোঁৱাৰ লগত 70% নাইট্ৰজেন অক্সাইড নিৰ্গত হয় আৰু পেট্ৰল গাড়ীবোৰত 25% নাইট্ৰজেন অক্সাইড ধোঁৱাৰ লগত নিৰ্গত হয়। বৰ্তমান চলিত VS4 ইঞ্জিনৰ তুলনাত VS6 ইঞ্জিনত ছালফাৰৰ পৰিমাণ 5 গুণ কমকৈ নিৰ্গত হ'ব। অৰ্থাৎ 50 ভাগ প্ৰতি মিলিয়ন মানে PPMৰ পৰা VS6 ইঞ্জিনত 10 PPMলৈ কমি যাব ছালফাৰৰ পৰিমাণ। PM বা পাৰ্টিকুলেট মেটাৰ মুখ্যতঃ ডিজেল ইঞ্জিনত পোৱা যায় আৰু ইয়াৰ সম্পৰ্কলৈ আহিলে পেচেণ্টৰ শ্বাসনলী আৰু লাংচ অৰ্থাৎ হাওঁফাওঁৰ ফাংচন বন্ধ হৈ যাব পাৰে আৰু ই বৃদ্ধ লোক আৰু শিশুৰ বাবেতো অতি বিপদজনক হৈ পৰিব পাৰে। নাইট্ৰজেন অক্সাইডৰ প্ৰভাৱ ইমান বেছি যে ইয়াৰ প্ৰভাৱ লগে লগে দেখিবলৈ পোৱা যায়। ইয়াৰ পৰা চকু পুৰণি ধৰা, কাণ পুৰণি ধৰা আৰু হাওঁফাওঁৰ কোষো ভিতৰৰ ফালৰ পৰাই ডেমেজ অৰ্থাৎ বেয়া হ'বলৈ ধৰে আৰু এই সমস্যাবোৰ সমাধানৰ বাবে VS6 ইঞ্জিনত DPF নামৰ এটা টেকন'লজি ব্যৱহাৰ কৰা হৈছে, যাৰ পৰা প্ৰদূষণৰ পৰিমাণ অতি নিম্নভাৱে নিগৰিত হ'ব। সেইবাবে ভাৰত চৰকাৰে এই পদক্ষেপক অতি গুৰুত্ব সহকাৰে লৈছে আৰু অতি সোনকালে পেট্ৰল পাম্পবিলাকতো VS6-যুক্ত ইন্ধন আহি পৰিব। এনে নহয় যে বৰ্তমান চলিত পেট্ৰল বা ডিজেলৰ পৰা VS6-যুক্ত ইঞ্জিনৰ গাড়ী বা বাহন আপুনি চলাব নোৱাৰিব, তেনে নহয়, সেই বাহনো চলিব। কিন্তু লাহে লাহে VS6-যুক্ত ফিউলো বৰ্তমানলৈ নাই কিন্তু পিছলৈ অহাৰ সম্ভাৱনা আছে, মানে আহিবই। এইখিনিয়ে হৈছে VS6-যুক্ত ইঞ্জিনৰ ওপৰত থুলমূলকৈ মুখ্য কথা আৰু ইয়াৰ পৰা যদি আপুনি কিবা শিকিব পাৰিছে বা জানিব পাৰিছে তেনেহ'লে এই ভিডিঅ'টো আপুনি লাইক কৰিব। এনেধৰণৰ গাড়ী আৰু টেকন'লজিৰ বিষয়ে আপুনি যদি আপডেট থাকিব বিচাৰে তেন্তে চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ যদি মনত কিবা প্ৰশ্ন আহিছে তেনেহ'লে তলৰ কমেণ্ট বক্সত আপুনি কমেণ্ট কৰিব পাৰে, মই যিমান পাৰোঁ আপোনাৰ কমেণ্টৰ ৰিপ্লাই কৰিম। আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল। নমস্কাৰ।